Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। মিষ্টাৰৰ ঘৰৰ পৰা আহি আকৌ পালোহি মৰিগাঁও, মানে হাউলি ৰাস চালো, পাটাচাকুচি ৰাস চালো, এনেকৈ ৰাস চাই মেলি আকৌ মৰিগাঁও পালোহি। হাউলি আৰু পাটাচাকুচি ৰাসৰ ভিডিঅ' আপোনালোকে চালেনে? যদিহে চোৱা নাই, ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম, গৈ পেলাই চাব পাৰিব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, যদি ভিডিঅ'বোৰ ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজি বিশেষ কণ্টেণ্ট একো নাই, কিন্তু ভাবিছোঁ আজি দুপৰীয়া সাজত কি বনাওঁ সেইখিনিকে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। সেয়ে আজি দুপৰীয়া সাজত বনাম মই তো এইপিনে এইখিনি চুকা শাক আৰু ধনিয়া পাত একেলগে মিক্স কৰি ধুই মেলি ৰেডি কৰি লৈছোঁ। আৰু এয়া হৈছে মাছখিনি ফ্ৰাই কৰা হৈ আছে অলৰেডি, আৰু শাকখিনিও ধুই মেলি ৰেডি কৰি ল'লোঁ। এতিয়া শাকখিনি কাটি মেলি মই চুকা শাক আৰু মাছ দি বনাম, চুকা শাকৰ জোল বনাম। আৰু তাৰপিছত লগতে যিহেতু আজি দেওবাৰ হ'লে মই মাছ চাছ বনোৱা এটা মানে হেৰি কৰোঁ। বাকী বাৰত যিহেতু ডিউটি যোৱা কাম থাকে, সেইকাৰণে ৰাতিপুৱাতে মাছ চাছ বনোৱা ইমান মানে কি টাইম নহয় ইমান। দেওবাৰ দিনটোতে মাছ বনাওঁ, মাংস বনাওঁ, সেইটো এটা আইটেমবোৰ থাকে তেনেকৈ। বন্ধ দিনকেইটাত বাৰু বেলেগ কথা। তাৰ বাহিৰে আকৌ যেতিয়া ডিউটি পৰা আহোঁ ৰাতিও সিমানখিনি বনোৱাৰ পৰা ধৈৰ্য নাথাকে, তো চিম্পলত কিবা কিবি বনাই খাই পেলাই শুবলৈ মন যায়। কিন্তু আজি যিহেতু দেওবাৰ টাইম পাইছোঁ, সেইকাৰণে কালি শনিবাৰ আছিলে, বজাৰৰ পৰা আনিছিলোঁ চুকা শাক আৰু ধনিয়া পাত, তো গোটেই আৰু এতিয়া কাটি মেলি ৰেডি কৰি লওঁ। আৰু এইফালে মাছ ফ্ৰাই কৰা হৈ আছে, তাৰপিছত মই বনাম চুকা শাকৰ জোল। তাৰপিছত লগতে চুকা শাকৰ জোল বনোৱাৰ লগতে আৰু বনাম বুলি ভাবিছোঁ। আগৰ ভিডিঅ' এটাত আপোনালোকে দেখিছিলে চাগে, মই মুড়ি লাড়ু বনাইছিলোঁ। তো ইমানখিনি পূৰা ফুল বৈয়ামটোত ফুল হৈ আছিল মুড়ি, তো আধা দি লাড়ু বনালোঁ সিদিনাখন, মানে ৰাসৰ আগত, মৰিগাঁও ৰাসৰ ভিডিঅ'টো দিছিলোঁ, তো তাৰ আগতে বনাইছিলোঁ। তাৰপিছত আৰু আধা আছে, ভাবিছোঁ আজি টাইম পাইছোঁ যিহেতু দুপৰীয়া সাজৰ ভাতখিনি বনাই লোৱাৰ পিছত আকৌ কেইটামান মুড়ি লাড়ু বনাম বুলি ভাবিছোঁ। এইখিনি মুড়িয়ে দিম, মিঠৈ আছে বাৰু, মিঠৈও আছে, গতিকে মুড়ি লাড়ু কেইটামানো বনাম। ৰেচিপিটো একদম মানে প্ৰপাৰ আপোনালোকৰ সৈতে শ্বেয়াৰ নকৰোঁ, কাৰণ আগৰ ভিডিঅ'টোত মই প্ৰপাৰ ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ সৈতে। যদিহে আপোনালোকে চোৱা নাই, সেই লিংকটো দি থৈ দিম, ৰাসৰ লিংক আৰু মুড়ি লাড়ু বনোৱা লিংক, তো আপোনালোকে গৈ চাব পাৰিব। গতিকে আজি মই প্ৰপাৰ ৰেচিপিবোৰ শ্বেয়াৰ নকৰোঁ, জাষ্ট কি বনাইছোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, আৰু শেষত জনাবলৈ নাপাহৰিব যে আজি ভিডিঅ'টো আপোনালোকৰ কেনে লাগিল। বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ধনিয়া শাক কাটা হৈ গ'ল, এতিয়া মই চুকা শাকখিনি কাটি মেলি ৰেডি কৰি ল'লোঁ। আৰু এইপিনে এটা নহৰু থেতালি লৈছোঁ, আৰু জলকীয়া দিছোঁ 5টা। তো এতিয়া বনোৱা আৰম্ভ কৰোঁ, আৰু তাৰপিছত মুড়ি লাড়ুখিনিও বনাই আছোঁ আনপিনে, বেক কেমেৰা কৰি দেখাই দিওঁ আপোনালোকক।
এয়া মুড়িলাও বনোৱাৰ কাৰণে ফাৰ্ষ্ট মিঠৈখিনি পগাই লৈছোঁ পানী অকণমান দি মিঠৈখিনি পুৰা মিঠৈখিনি যেতিয়া গোটা হৈ যাব গোটা টাইপৰ হ'ব তেতিয়া মুড়িখিনি দি দিম একেবাৰে সহজ আৰু কম সময়ত হোৱা ৰেচিপি হয় আপোনালোকেও ট্ৰাই কৰিব পাৰে টাইম পালে এনেধৰণে মুড়ি আৰু যদি মিঠৈ থাকে ঘৰত এনেধৰণে মুড়িলাও বনাই আলহীকো দিব পাৰে আৰু আপোনালোকে নিজে চাহৰ লগত খাব পাৰে মই মাজে মাজে বনাই থাকোঁ এটা কথা মনত ৰাখিব মই কিন্তু কেৰাহীখনত অকল মিঠৈকে এনেধৰণে উতলাই থকা নাই মিঠৈৰ লগত পানী দিছোঁ পানীৰ সৈতে মিক্স কৰি তাৰপিছত উতলাই আছোঁ এতিয়া এইখিনি এতিয়া মিঠৈখিনি পগালোঁ ভালকৈ এতিয়া মিঠৈখিনি ভালকৈ পগাই ল'লোঁ পগোৱা হৈ গ'ল এয়া চাওক পুৰা গোটা গোটা হৈ গ'ল এতিয়া মুড়িখিনি দি দিওঁ ইয়াতে গেছটো অফ কৰি দিওঁ কাৰণ মিঠৈখিনি একদম পুৰি যাবগৈ গতিকে গেছটো অফ কৰি দিলোঁ আৰু এতিয়া দি দিওঁ মুড়িখিনি এতিয়া মিঠৈখিনিৰ লগত মুড়িখিনি ধুনীয়াকৈ মিক্স কৰি দিলোঁ খানি ল'লোঁ আৰু এতিয়া লাড়ু বনোৱা আৰম্ভ কৰোঁ জলদি জলদি গৰমে গৰমে ঠাণ্ডা হ'লে নহ'ব তো এতিয়া মোৰ মুড়িলাও বনোৱা হৈ গ'ল এয়া মুড়িলাও বনোৱা হৈ গ'ল এইকেইটা মই নিজৰ কাৰণে ৰাখিছোঁ ইয়াত আছে 7টা আৰু 4টা মাৰ কাৰণে থৈছোঁ সেইখিনি বান্ধি ৰাখিছোঁ তো এইপিনে মুড়িলাও বনাই হৈ গ'ল আৰু এইপিনে মাছ আৰু চুকা শাকৰ জোল হৈ আছে উতলি আছে নমাবলৈ হৈ যাব তো তো এতিয়া বনাই মেলি পুৰা কমপ্লিট ৰেডি হৈ গ'ল দেখিলে আপোনালোকে মুড়ি লাড়ু বনালোঁ আৰু লগতে চুকা শাকৰ জোলো হৈ গ'ল গতিকে এতিয়া ভাত খাবলৈ লওঁ তো আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকত ভিডিঅ'টো চাই যিহেতু ভিডিঅ'টো লাইকো এটা কৰি দিব আৰু ফেচবুকত মই মোৰ ইউটিউব চেনেলটো লিংকটো দি থৈ দিম লিংকটোত ক্লিক কৰি আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰিব তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই লাভ ইউ অল